তাহলে মুসলিম ছোৱালী কি মানুহ নহয় নেকি, তেওঁলোকৰ কি নিজস্ব সত্তা নাই নেকি, কেইগৰাকী মুছলমান ছোৱালী পঠিয়াম বুলি কৈছে মুখ্যমন্ত্ৰীৰ ওচৰত, তেই আমাৰ মুছলিম ছোৱালী তাৰমানে কি যে পঠাই দিব পৰা সেই আগৰ মধ্যযুগীয় প্ৰৱণতাটো যদি তেখেতে পোহৰতা কৰিছে সকলোৱে ধিক্কাৰ দিব লাগে তেখেতক। বদৰুদ্দিন আজমল ডাঙৰীয়াৰ কালি যিটো মন্তব্য, মই কেতিয়াও তেখেতৰ মুখৰ পৰা এনেকুৱা মন্তব্য, এনেকুৱা বক্তব্য, অভিমত মই বিচৰা নাছিলোঁ। কিন্তু আজি মুখ্যমন্ত্ৰী মহোদয়ৰ লৈ পেলাই যিটো তেখেতে বক্তব্য প্ৰদান কৰিলে, চাই গোটে মোৰ তেখেতৰ প্ৰতি কিঞ্চিত মান হ'লেও যিটো শ্ৰদ্ধা সেইটো মোৰ নাইকিয়া হৈ গ'ল। আৰু আটাইতকৈ ডাঙৰ কথা যে যিকেইগৰাকী মুছলমান ছোৱালী পঠিয়াম বুলি কৈছে মুখ্যমন্ত্ৰীৰ ওচৰত, মই ভাবোঁ যে গোটেই আমাৰ মুছলিম ছোৱালী তাৰমানে কি যে পঠাই দিব পৰা সেই আগৰ মধ্যযুগীয় প্ৰৱণতাটো যিটো তেখেতে পোহৰতা কৰিছে সকলোৱে ধিক্কাৰ দিব লাগে তেখেতক, তাৰমানে মুছলিম ছোৱালী কি মানুহ নহয় নেকি, তেওঁলোকৰ কি নিজস্ব সত্তা নাই নেকি, যিটো সময়ত নেকি মোদী ডাঙৰীয়াই আমাৰ যিবিলাক নেকি মুছলিম গোটেই মানে যিবিলাক নেকি আপোনালোকে জানে যে ধৰ্মৰ ক্ষেত্ৰত তেখেতে মানে আমাৰ তিনি তালাক উঠাই দি পেলাই, বোৰখা উঠাই দি পেলাই শিক্ষা আৰু নতুনত্বৰে আমাৰ নাৰী সমাজক, বিশেষকৈ মুছলিম নাৰীসকলক ৰাজপথলৈ আৰু মুক্ত আকাশতলৈ তেখেতে অনাত বিভিন্ন প্ৰকাৰে তেখেতে চেষ্টা কৰিছে। সেই সময়তে আমাৰ আজমলৰ দৰে ব্যক্তি এগৰাকীৰ মুখত কেতিয়াও ভবা নাপায় যে পাঁচগৰাকী বা সাতগৰাকী মহিলা পঠাই দিব মুখ্যমন্ত্ৰীৰ ওচৰলৈকে, এইবিলাক কুৎসিত মন্তব্য সঁচাকৈ ঘৃণনীয়। এতিয়া পঢ়া হ'ব সহজ। নৱমৰ পৰা দ্বাদশ শ্ৰেণীলৈকে নীট, জিডাব্লি, APSC আৰু অন্য নিযুক্তি পৰীক্ষাৰ সম্পূৰ্ণ পাঠ্যক্ৰম এতিয়া পাব কেৱল স্কডেমি এপত। এতিয়া পঢ়া হ'ব সহজ।